नमस्कार मैं मजिद और आपलोके चाबले आरम्भ करिছে আসামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল এই মুহূৰ্তত আপোনালোকৰ বাবে মই লৈ আহিছো নিৰ্বাচনৰ ভোট গণনাৰ শেহতীয়া খবৰ। কিনো আজি ৰাতিপুৱাৰ পৰা আৰম্ভ হৈছে নিৰ্বাচনৰ ভোট গণনা আৰু ভোট গণনাৰ শেহতীয়া খবৰ লৈ আহিছো আপোনালোকৰ বাবে। এই মুহূৰ্তলৈকে 4টা সমষ্টিত কংগ্ৰেছ দলৰ প্ৰাৰ্থী অগ্ৰগতি লাভ কৰিছে, অৰ্থাৎ কংগ্ৰেছে অগ্ৰগতি লাভ কৰিছে 4টাকৈ সমষ্টিত। কোন সমষ্টিত অগ্ৰগতি লাভ কৰিছে আপোনালোকক জনাম। তাৰ আগতে আপোনালোকক জনাও যে ভিডিঅ'টোত এতিয়া এটা লাইক কৰি দিয়ক, কিয়নো ইমান কষ্ট কৰি আপোনালোকক নিউজসমূহ দি আছো, আপোনালোকে লাইক এটা কৰিব লাগিব। আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে এতিয়া ছাবস্ক্ৰাইব কৰি লওক আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰো তাৰ নটিফিকেশ্যনসমূহ সকলোতকৈ আগতে আপোনাৰ মোবাইলত যায়। বন্ধুসকল বলক আমি চাই লওঁ যে কোন সমষ্টিত কংগ্ৰেছৰ প্ৰাৰ্থী আগবাঢ়ি আছে। প্ৰথমতে আগবাঢ়ি আছে সৰুক্ষেত্ৰীত জাকিৰ হুছেইন সিকদাৰ। এই মুহূৰ্তত ডাঙৰ খবৰ, জাকিৰ হুছেইন সিকদাৰ সৰুক্ষেত্ৰীত আগবাঢ়ি আছে। তাৰ পিছতে আগবাঢ়ি আছে ৰেকিবউদ্দিন আহমেদ ছয়গাঁও সমষ্টিত অগ্ৰগতি লাভ কৰিছে ৰেকিবউদ্দিন আহমেদে। তাৰ পিছত ভোটত আগবাঢ়ি আছে শিৱামণি বৰা। তাৰ পিছত আগবাঢ়ি আছে উত্তৰ কৰিমগঞ্জত কমলক্ষ দে পুৰকায়স্থ। এই 4টাকৈ সমষ্টিত কংগ্ৰেছৰ প্ৰাৰ্থী অগ্ৰগতি লাভ কৰি আছে আৰু পৰৱৰ্তী পৰ্যায়ত কি হয় আপোনালোকক জনাই থাকিম, আপোনালোকে চাই থাকিব।